नमस्कार এই মুহূর্তে দিবলে লৈছো অসমৰ লগতে প্ৰত্যেকগৰাকী জনসাধাৰণৰ বাবে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 12 জুন আজিৰ দিনত অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ একত্ৰিত কৰা হৈছে এই মুহূৰ্তে জনাই আছো আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ আজিৰ আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে চৰকাৰী গৰৰ তৰফৰ পৰা যিসকল ব্যক্তি 2018 চনৰ চৰকাৰী গৰৰ লিষ্টত নামটো অন্তৰ্ভুক্ত হৈ আছে আৰু যদি আপুনি এতিয়ালৈকে চৰকাৰী গৰ টকা পৰাই তেন্তে ভিডিঅ'টো আপোনাৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ কিয়নো আপোনালোকৰ কাৰণে এখন নতুনকৈ লিষ্ট প্ৰকাশ পাইছে যে সকলো ব্যক্তিৰ এইখন লিষ্টত নাম থাকিব সেই সকলো ব্যক্তিয়ে কিন্তু চৰকাৰী গৰ টকাটো নাপাব আপোনালোকে সকলোৱে জানে চৰকাৰী গৰ টকা প্ৰদান কৰিব আগষ্ট মাহৰ ভিতৰতে যে সকলো ব্যক্তিৰ চৰকাৰী গৰ লিষ্টত নাম আছে আৰু সেই সকলো ব্যক্তিৰ কিন্তু চৰকাৰী গৰ টকাটো প্ৰদান কৰিব অতি শীঘ্ৰে আগষ্ট মাহত লাখ লাখ মানুহৰ একাউণ্টত কিন্তু চৰকাৰী গৰ টকাটো লাভ কৰিব আৰু আপুনি কেনেকৈ চেক কৰিব লিষ্টটো আপোনালোকক সম্পূৰ্ণকৈ জনাইছো চাই থাকিব আপুনি প্ৰথমতে আপোনালোকৰ মোবাইল ফোনৰ পৰা যিকোনো এটা ব্ৰাউজাৰ অপেন কৰিব অপেন কৰি আপুনি চাৰ্চ কৰি দিব pmayg.nic.in এইখিনি লিখি আপুনি চাৰ্চ কৰিব যেতিয়া আপুনি চাৰ্চ কৰিব চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ ওচৰত সম্পূৰ্ণকৈ পেজটো খুলি যাব খুলি কৰাৰ পিছত ওপৰত দেখা পাব ত্ৰিডট ত্ৰিডট ক্লিক কৰিব তলত স্ক্ৰলন কৰি দেখা পাব ইয়াতে ডেস্কটপ চাইট আপুনি ডেস্কটপ চাইটত পেজটো অপেন কৰি লৈ যাব যেতিয়া পুৰ অপেন কৰিব অপেন কৰাৰ লগে লগে আপোনালোকৰ ওচৰত পেজটো চাওক এনেকুৱাকৈ খুলি যাব এতিয়া চাওক আপুনি তলত বহুকেইটো অপশ্যন দেখা পাব ইয়াতে এবাউট আৱাজ চফ্ট আপুনি আৱাজ চফ্টত ক্লিক কৰিব ক্লিক কৰাৰ পিছত চাওক ইয়াতে ৰিপৰ্ট বুলি এটা অপশ্যন দেখা পাব ডাটা এণ্ট্ৰি ৰিপৰ্ট আপুনি ৰিপৰ্টত ক্লিক কৰিব যেতিয়া আপুনি ৰিপৰ্টত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব ৱেইট কৰাৰ পিছত আপোনালোকৰ ওচৰত সম্পূৰ্ণকৈ আন এটা পেজ খুল যাব যাৰ পৰা আপোনালোকক সম্পূৰ্ণকৈ দেখুৱাম যদি আপোনালোকৰ এইখন লিষ্টত নাম থাকে তেন্তে কিন্তু আপুনি চৰকাৰৰ টকাটো নাপাব আপোনাক কি কৰিব লাগিব সেয়াও জনাম এতিয়া তলত চাওক আপোনালোকৰ ওচৰত এনেকুৱাকৈ লিষ্টটো আহি যাব এতিয়া চাওক ইয়াৰ পৰা আপোনালোকক কোনটো বাছনি কৰিব সেয়া আপোনালোকক সম্পূৰ্ণকৈ জনাম চ' ডেট গাইজ ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা তেন্তে চেনেলটো তলৰ পৰা ছাবস্ক্ৰাইব কৰি থকা বেলেগ আইকনটো প্ৰেছ কৰি ৰাখিব এতিয়া চাওক ইয়াতে তলত বহুকেইটা কিন্তু অপশ্যন আপোনালোকৰ ওচৰত শ্ব' হৈ গৈছে এটা চাওক আপোনালোকৰ এটা অপশ্যন দেখা পাব ইয়াতে পে'মেণ্ট ৰিজেক্টেড বাই বেংক তাৰপিছত এপ দিও ইয়াতে কিন্তু বহুকেইটা অপশ্যন আপোনালোকৰ ওচৰত শ্ব' হৈ থাকিব এতিয়া তলত চাওক একেবাৰে তলত আহিলে দেখা পাব ইয়াতে আপুনি এটা অপশ্যন দেখা পাইছে ষ্টেটাছ অফ আদাৰ এম জি এন ডেগা জব কাৰ্ড নম্বৰ জাষ্ট আপুনি ইয়াতে ক্লিক কৰিব যেতিয়া আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব ৱেইট কৰাৰ পিছত সম্পূৰ্ণকৈ আপোনালোকৰ ওচৰত লিষ্ট এনেকুৱাকৈ আহি যাব এতিয়া চাওক ইয়াতে অল ষ্টেট বুলি এটা অপশ্যন দেখাই আছে আপুনি ইয়াতে ক্লিক কৰিব ইয়াৰ পৰা আপোনালোকৰ ষ্টেটটো আপুনি চিলেক্ট কৰি লৈ ল'ব লৈ লোৱাৰ পিছত অলপ সময় ৱেইট কৰিব ৱেইট কৰাৰ পিছত তলত স্ক্ৰীন কৰি দেখাব আকৌ চিলেক্ট ইয়াতে ক্লিক কৰিব ইয়াৰ পৰা যিখন আপোনালোকৰ ডিষ্ট্ৰিক্ট আপোনালোকৰ ডিষ্ট্ৰিক্টটো আপুনি চিলেক্ট কৰি লৈ ল'ব যেতিয়া আপুনি ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব চিলেক্ট কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব তলত স্ক্ৰীন কৰি দেখাব ইয়াতে আপুনি আকৌ চিলেক্ট ইয়াতে ক্লিক কৰিব ইয়াৰ পৰা যিখন আপোনালোকৰ ব্লকটো আপুনি চিলেক্ট কৰিব চিলেক্ট কৰাৰ লগে লগে আকৌ আপোনালোকৰ ওচৰত অলপ সময় প্ৰচেচিং ল'ব এতিয়া চাওক তলত স্ক্ৰীন কৰি আকৌ দেখাব চিলেক্ট ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছত চাওক ইয়াতে আপোনালোকৰ কাৰ্ডটো যদি চেংচন হৈছে তেন্তে আপুনি চেংচনটো চিলেক্ট কৰিব তাৰপিছত নট চেংচন আৰু যদি সকলোখিনি চাব বিচাৰে তেন্তে ইয়াত দেখা পাব অল আপুনি অলত ৰাখিব ৰখাৰ পিছত অলপ সময় আপোনালোকৰ ওচৰত প্ৰচেচিং ল'ব প্ৰচেচিং লোৱাৰ পিছত তলত স্ক্ৰীন কৰি দেখা পাব ইয়াতে আকৌ চিলেক্ট ইয়াতে ক্লিক কৰিব ইয়াৰ পৰা আপুনি দেখা পাব ভেৰিফাই নট ভেৰিফাই পেণ্ডিং ফৰ ভেৰিফিকেশ্যন ইয়াতে যদি আপোনাৰ ঘৰটো ভেৰিফাই হৈছে তেন্তে আপুনি ভেৰিফাই চিলেক্ট কৰিব আৰু যদি আপোনাৰ ঘৰটো ভেৰিফাই হোৱা নাই তেন্তে নট ভেৰিফাই আৰু যদি আপোনালোকৰ পেণ্ডিং ফৰ ভেৰিফিকেশ্যন আৰু আপোনালোকৰ ভেৰিফিকেশ্যন যদি পেণ্ডিং হৈ আছে তেন্তে আপুনি এইটো চিলেক্ট কৰিব জাষ্ট মই ইয়াতে চাওক ইয়াতে ভেৰিফাইটোত ক্লিক কৰি আছোঁ ক্লিক কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব ৱেইট কৰাৰ পিছত আপুনি তলত স্ক্ৰলন কৰিব স্ক্ৰলন কৰাৰ পিছত তলত দেখা পাব ইয়াতে এখন কেপচা 43-30 কোনোবা ক্ষেত্ৰত আপোনালোকৰ ইয়াতে প্লাছো আহিব পাৰে সেয়ে আপোনালোকে এইখন এনেকুৱাকৈ বহাই দিব বহাই দিয়াৰ পিছত তলত দেখা পাব ছাবমিট আপুনি ছাবমিটত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব ৱেইট কৰাৰ পিছত সম্পূৰ্ণকৈ আপোনালোকৰ ওচৰত পেজটো খোল খাই যাব আপোনালোকক দেখাই আছোঁ চাওক ইয়াৰ পৰা আপুনি লিষ্টটো চাব পাৰিব এতিয়া চাওক তলত আপোনালোকৰ ওচৰত এনেকুৱাকৈ লিষ্টটো আহি যাব এইকেইটা ব্যক্তিৰ যদি আপোনালোকৰ চাওক এইখন লিষ্টত যদি আপোনালোকৰ নামটো অন্তৰ্ভুক্ত হৈছে তেন্তে কিন্তু আপুনি চৰকাৰী গৰৰ টকাটো লাভ কৰিব পাৰিব আৰু যদি আপোনালোকে এইখন লিষ্টত নামটো নাই তেন্তে কিন্তু আপুনি চৰকাৰী গৰৰ টকাটো নাপায় কিয়নো আপোনালোকক যিখন মিস্ত্ৰী খৰচৰ টকা আপোনালোকক প্ৰদান কৰিব সেইখন টকা কিন্তু আপোনালোকে একাউণ্টত নোসোমাব অতি সোনকালে চেক কৰক ইয়াতে আপোনালোকৰ জব কাৰ্ড নম্বৰটো মিলিছে নে নাই আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ সহকাৰে ইয়াত আপোনাৰ নেম সহকাৰে কিন্তু চেক কৰিব পাৰিব ইয়াত আপুনি নেমটো থাকিব ইয়াতে ষ্টেট ডিষ্ট্ৰিক্ট ব্লক পঞ্চায়ত সম্পূৰ্ণখিনি দিয়া থাকিব ইয়াত আপোনালোকৰ
চপকাট নম্বর টু শো হয়ে থাকবে। এনেকুৱাকে কিন্তু আপুনি চেক কৰিব পাৰিব আপোনালোকৰ চপকাটৰ লগত আপোনালোকৰ চৰকাৰীকৰণ লগত লিংক হৈছে নে নাই। সো ডিয়ার ভিউয়ার্স, তারপর আপনাদের জানাইছো আন এটা ডাঙর খবর। আপনাদের কারণে দ্বিতীয় নম্বর খবরটি হয়েছে আপনার বিদ্যুতের বিল পূর্বতকৈ অধিক আহিছে নেকি। যদি আপনাদের বিদ্যুতের বিল আগতকৈ বেশিকৈ আহি আছে তেন্তে ভিডিওটি আপনাদের কারণে, কেন বিদ্যুতের অধিক বিলক লৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার অভিযোগ জনতার। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার টুইটারত অভিযোগ দিলে গ্রাহকে, টুইটারতে গ্রাহকর অভিযোগর সহায়ও জানালে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায়। দীপেন কলিতার নামর গ্রাহকজনে অভিযোগ দিছিল মুখ্যমন্ত্রীক। তাৎক্ষণিকভাবে বিষয়ট নিরীক্ষণ করবলে APDCLর নির্দেশ মুখ্যমন্ত্রীর। বিদ্যুতের মাচুল অধিক আহিলে মুখ্যমন্ত্রীক জানার আহ্বান মুখ্যমন্ত্রীর। বিদ্যুতের বিল অস্বাভাবিক হারত বৃদ্ধি হলে অভিযোগ দাখিল করব লৈ আহ্বান জানাইছে। তার কারণে আপনার এখন টোল ফ্রি নাম্বার দিয়া হয়েছে 7575999666, 8876100100, তারপর 9127528498 বা 1912 নম্বর অভিযোগ দিব পারিব। এইকটা নম্বর আপনি এটাই সেভ করক, যদি আপনার বিদ্যুতের বিল বেশি বেশি আহি আছে তেনে আপনি কমপ্লেন করব পারিব। সো ডিয়ার ভিউয়ার্স, আজির মূল ভিডিওখন আপনার এইখানে সরু দুটা ইনফরমেশন দিবলগীয়া আছে। ভিডিওটি ভাল লাগিলে লাইক কমেন্ট শেয়ার করব। সো থ্যাংক ইউ ফর ওয়াচিং ফুল ভিডিও।